নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱী সকল, আপোনালোকৰ বাৰু মনত আছেনে ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ যোৱা সয়ম্বৰ চিৰিয়েলখনৰ কথা? আজি মই আলোচনা কৰিম জনপ্ৰিয় অভিনেত্ৰী হিমাক্ষী কলিতাৰ বিষয়ে, য'ত তেওঁ অভিনয় কৰিছিল। সেই চিৰিয়েলখনত আমি তেওঁ বিয়া হোৱা দেখিছিলোঁ। সঁচাকৈ তেওঁ বিয়া হ'ল নে নাই এই সকলোবিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। অলপ দিনৰ আগতে সম্প্ৰচাৰিত হৈ যোৱা সয়ম্বৰ চিৰিয়েলখনত অভিনয় কৰিছিল হিমাক্ষী কলিতাই, আৰু তাত এংকৰ হিচাপে আছিল জনপ্ৰিয় অভিনেতা বেহাবাৰী আউটপোষ্টৰ এছ আই ছাৰ। আৰু এই সয়ম্বৰতে হিমাক্ষীয়ে পচন্দ কৰিছিল শৰৎ চেত্ৰী নামৰ এজনক, কিন্তু হিমাক্ষীয়ে শৰৎ চেত্ৰীক জীৱন সংগী হিচাপে বাছি ল'লে নে নাই এই কথা কোনো এজনে খোলাখুলিকৈ কোৱা নাই। বন্ধু বান্ধৱীসকল, এইখিনিতে কওঁ যে তেওঁ এয়া ৰিয়েল লাইফত বিয়া নহয়, এয়া সম্পূৰ্ণ কাল্পনিক বিয়া আছিল। আমিও আশা কৰিছোঁ জনপ্ৰিয় অভিনেত্ৰীগৰাকী যেন অতি সোনকালে বিয়া হয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।